নমস্কাৰ মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ অসম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ মেটচৰ এম চি কিউ ছিৰিজলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ বাবে মেট চৰ যিটো মক টেষ্ট চলি আছে মক টেষ্টৰ পাৰ্ট এইট লৈ আহিছোঁ আৰু এই এইট নম্বৰ পাৰ্টটো আপোনালোকৰ বাবে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় কিয়নো আজি আমি ইয়াত আলোচনা কৰিম ছিম্প্লিফিকেশ্যনক বেচ কৰি কিনে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু বন্ধুসকল এনেকুৱা নহয় যে কেৱল আঠ নম্বৰ পাৰ্টটোহে বহুত বেছি গুৰুত্বপূৰ্ণ তেনেকুৱা নহয় আটাইকেইটা পাৰ্টে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় কিন্তু আজিৰ এই পাৰ্টটো যিকেইটা আমি কুৱেশ্যন আলোচনা কৰিম মানে এই কুৱেশ্যনকেইটা আপোনালোকৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ হয় কিয়নো সৰলীকৰণৰ পৰা আপোনালোকক দুই বা তিনি নম্বৰ অসম টেটত প্ৰশ্ন আহি যায় হয়নে গতিকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কোনেও স্কিপ নকৰিব আৰু বন্ধুসকল আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে সকলোকে কওঁ যে যিহেতু মই আপোনালোকৰ বাবে প্ৰতিদিনেই ইমান কষ্ট কৰি হ'লেও দুটাকৈ ভিডিঅ' প্ৰভাইড কৰি আছোঁ গতিকে আপোনালোকে ভিডিঅ'খিনিত শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ মানে যিখিনিয়ে এইবাৰ অসম টেটেই হওক নাইবা অসম পুলিচে হওক নাইবা এনেকুৱা ধৰণৰ যি কম্পিটিটিভ একজামৰ প্ৰিপাৰেচন কৰি আছে তেওঁলোকলৈ শ্বেয়াৰ কৰিব তেওঁলোকৰো বহুত বেছি কামত আহিব আৰু আপোনালোকৰটো আহিবই কামত হয়নে গতিকে সকলোৱে শ্বেয়াৰ কৰিব আৰু সকলোৱে লাইক কৰিব ভিডিঅ' ঠিক আছে ত' প্ৰথমটো প্ৰশ্ন মই আজি কি লৈছোঁ যে চাওক ধুনীয়া প্ৰশ্ন একদম ঊনৈছ বিয়োগ ওঠৰ যোগ সোতৰ বিয়োগ ষোল্ল যোগ পোন্ধৰ বিয়োগ চৈধ্য যোগ তেৰ বিয়োগ বাৰ যোগ এঘাৰ তাৰমানে কি আমাক সুধিছে মানে এইকেইটা যোগ বিয়োগ কৰাৰ পিছত আমি এনচাৰ কি পাম আমি এইটো উলিয়াব লাগে ঠিক আছে এতিয়া এনেকুৱা প্ৰশ্ন আপোনালোকে যেতিয়া কৰিব তেতিয়া আপোনালোকে প্ৰথমে কি কৰিব ইয়াৰ যিবোৰ ধনাত্মক সংখ্যা আছে ঠিক আছে ধনাত্মক সংখ্যাবোৰ প্ৰথমে আপোনালোকে ধুনীয়াকৈ যোগ কৰিব ঠিক আছে ধনাত্মক সংখ্যা যিমানবোৰ আছে আটাইবোৰ ধনাত্মক সংখ্যা আপোনালোকে প্ৰথমে যোগ কৰিব আৰু যোগ কৰিলে আপোনালোকে কিমান পাব চাওক প্ৰথমে চাওক এককৰ সংখ্যাকেইটা যোগ কৰি যাওক এক একে তিনিয়ে কিমান হ'ব চাৰি তাৰপিছত চাৰি পাঁচে কিমান হ'ব ন ন সাতে কিমান হ'ব ষোল্ল ষোল্ল সাত ন কিমান হ'ব পঁচিছ ন পঁচিছৰ আমি কিমান লিখিম পাঁচ লিখিম হাতে কিমান গ'ল দুই গ'ল এতিয়া দশকৰ কেইটা যোগ কৰক আপোনালোকে কি আছে এক তাৰপিছত এইটো দুই এইটো তিনি তাৰপিছত এইটো চাৰি আৰু এইটো কি আছে এতিয়া পাঁচ ন সাতে কিমান গৈছিলে দুই তো পাঁচে দুই কিমান হ'ল আমাৰ সাত আমি কিমান পালোঁ যে ধনাত্মক সংখ্যাক এটা যোগ কৰি আমি যোগ ফল পালোঁ পয়সত্তৰ এতিয়া আপোনালোকে ঋণাত্মক এটা যোগ কৰি চাওক ঋণাত্মক কি আছে এতিয়া এইকেইটা হয়নে ওপৰে ওপৰে ধুনীয়াকৈ এনেকৈ চিন দি ল'ব পাৰি ঋণাত্মক এটা আপোনালোকৰ যাতে ভুল নহয় তাৰ বাবে এনেকুৱাকৈ চিন এটা দি ল'ব তেতিয়া আপোনালোকে কি ধুনীয়াকৈ কৰিব পাৰিব ঠিক আছে এতিয়া চাওক দুই দুই চাৰি কিমান ছয় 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 বাৰ বাৰ এথে কিমান বিছ বিছৰ কি হ'ব শূন্য সাতে কিমান দুই গতিকে এতিয়া এক দশকৰ কেইটা যোগ কৰক এক দুই তিনি চাৰি হাতে যোৱা দুইটো এটি কিমান হ'ব এতিয়া ছয় গতিকে ইহঁতৰ আপোনালোকে এতিয়া পাৰ্থক্য উলিয়াই দিয়ক কাৰণ কি ওপৰত আমি কি কৰিছিলোঁ ধনাত্মককেইটা লিখিছিলোঁ তলত কি লিখিছোঁ আমি ঋণাত্মক কেইটা গতিকে আমি গম পালোঁ যে পয়সত্তৰ ধনাত্মক আৰু ষাঠি কি আছে ঋণাত্মক গতিকে আমি উত্তৰ কি পাম এতিয়া পোন্ধৰ পাম ধনাত্মকত ঠিক আছে মানে ইহঁতৰ ডিফাৰেঞ্চটো আমি কি পালোঁ এতিয়া পোন্ধৰ পালোঁ আৰু পোন্ধৰটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব হয় নে নহয় অৰ্থাৎ ইয়াৰে যিটো চি নম্বৰ অপশ্যন চি নম্বৰ অপশ্যনটোৱে কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে ক্লিয়াৰ আপোনালোকৰ একদম কনচেপ্টখিনি চাওক এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো আমাক কি কৈছে যে বাৰ পোৰণ আঠ হৰণ চাৰি বিয়োগ চাৰি ঠিক আছে তো এনেকুৱা ধৰণৰ মেথছখিনি আপোনালোকে কি কৰিব লাগিব পোন প্ৰথমে যদি আপোনালোকক এনেকুৱাকৈ পূৰণ হৰণ বিয়ক থাকে তেতিয়াহ'লে হৰণৰ কামখিনি আপোনালোকে প্ৰথমে কৰিব লাগিব কিয় কৰিব লাগিব আমি যিটো বি বদমাছ বুলি ৰুল আছে গতিকে ইয়াতে আমি কি কৰিম যিহেতু আমাৰ ভি নাই অ' নাই কি আছে ডি আছে গতিকে ডিৰ কামটো আমি কি কৰিব লাগিব ফার্ষ্ট কৰিব লাগিব এতিয়া আঠক যেতিয়া চাৰিৰে আমি হৰণ কৰিম তেতিয়া আমি কিমান পাম দুই পাম তাৰপিছত ইপিনে বিয়ক চাৰিটো ইপিনে আগত কি আছে পূৰণ বাৰটো হয়নে আমাৰ হৰণৰ কামখিনি হৈ গ'ল এতিয়া হৰণৰ পিছত আমি কি কৰিম পূৰণৰ কামখিনি কৰিম কি হ'ব এতিয়া বাৰ দুগুণ কিমান হ'ব চৌব্বিছ হ'ব এতিয়া পুৰণৰ কামখিনি হৈ গ'ল এতিয়া বিয়োগ চাৰি কামখিনি কৰিম চৌব্বিছৰ পৰা চাৰি গ'লে কিমান থাকিব উত্তৰ বিছ থাকিব মানে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব এই নম্বৰ অপশ্যনটো ঠিক আছে ক্লিয়াৰ আপোনালোকৰ নেক্সট কুৱেশ্যনটো চাওক নেক্সট কুৱেশ্যনটো গুৰুত্বপূৰ্ণ কুৱেশ্যনে হয় কি কুৱেশ্যন লৈছোঁ মই নেক্সট কুৱেশ্যনটো যে যদি কি আছে দুইশ সোতৰ পুৰণ পোন্ধৰ সমান বত্ৰিছশ পঁচপন্ন হয় তেন্তে দুই দশমিক এক সাত পূৰণ শূন্য দশমিক এক পাঁচ সমান হ'ব কিমান মানে যদি ইমানখিনি মানে দুইশ সোতৰ পূৰণ পোন্ধৰ মানে যদি ইমানখিনি হয় মানে বত্ৰিছশ পচপন্ন হয় তেতিয়াহ'লে আমাক কি সুধিছে দুই দশমিক এক সাত আৰু শূন্য দশমিক এক পাঁচ মানে কিমান হ'ব মানে চাওক এনেকুৱা কুৱেশ্যন যেতিয়া আপোনালোকে পৰীক্ষাত দেখিব তেতিয়া আপোনালোকে কি কৰিব এই দশমিকটো নাই বুলি ভাবিব কি ভাবিব যে দশমিকটো নাই যদি দশমিকটো নাথাকে তেতিয়াহ'লে কি হ'ব এইটো দুইশ সোতৰ হ'ব এইটো পোন্ধৰ হ'ব মানে ইয়াৰ যিটো পূৰণ ফল এইটোৱে নহ'ব বত্ৰিছশ পঁচপন্ন হ'ব এতিয়া আহিল আমাৰ দশমিকৰ কামখিনি মানে আমি পুৰণ ফলখিনি পাই গ'লোঁ দশমিকৰ কামখিনি আমি কেনেকৈ কৰিম চাওক ইয়াতে কিমান ঘৰত দশমিক আছে বোলে একঘৰ দুই ঘৰৰ আগত দশমিক আছে ইয়াতে কিমান আছে বোলে এক ঘৰ দুই ঘৰৰ আগত দশমিক আছে গতিকে এনচাৰত আপোনালোকে কি কৰক চাৰিঘৰৰ আগত দশমিক দি দিয়ক চাৰিঘৰ মানে কি এইটো যিহেতু এনচাৰ ওলাব গতিকে এই একঘৰ দুই ঘৰ তিনি ঘৰ চাৰিঘৰ তো তিনিৰ আগত আপোনালোকে কি কৰি দিয়ক দশমিক দি দিয়ক ক'ত আছে এনেকুৱা প্ৰশ্নটোৰ উত্তৰ ক'ত আছে এইটো আছে বি নম্বৰ অপশ্যনটোত দেখিছে আপোনালোকে চাৰিঘৰত কি আছে দশমিকটো দিয়া আছে হয়নে চাৰিঘৰত দশমিক দিয়া আছে গতিকে কি শুদ্ধ উত্তৰ ইয়াৰে বি নম্বৰ অপশ্যনটোৱে হ'ব কুৱেশ্যনটো আমাক কি দিছে যে ফাৰ্ষ্ট টাইম বন্ধনী দিছে হয়নে বন্ধনীৰ পিছত আমাক দুই দিছে মানে কুটিল বন্ধনীৰ পিছত দুই দিছে আকৌ পিছত চন্দ্ৰ বন্ধনী আৰম্ভ হৈছে ওঠৰ বিয়োগ তিনি চন্দ্ৰ বন্ধনী শেষ কুটিল বন্ধনী শেষ হয়নে তাৰপিছত কি দিছে পাঁচ পুৰণ একো চিন নাই মানে পুৰণ চিন বন্ধনী দিছে আমাক কি বাৰ বিয়োগ সাত আমি এইটো কৰিব লাগে এতিয়া চাওক এই বন্ধনীৰ কথা দেখাৰ লগে লগে মোৰ মনত পৰি গ'ল এই যিটো মই বি বদমাছ লিখিছোঁ ইয়াতে এটা বি ইয়াতে সোমাই আছে দিয়ক এই বি টো ৰৈ গৈছিলে বি মানে কি ব্ৰেকেট ঠিক আছে বি মানে কি হ'ব ব্ৰেকেট হ'ব এইটো মনত ৰাখিব আপোনালোকে ৰৈ গৈছিলে মানে ভি বি অ' ডি এম এ এছ বদমাছ ঠিক আছে বি বদমাছ বুলি আমি কওঁ তো মই ক'লো কিন্তু বিটো লিখিব পাহৰি গ'লোঁ একো নাই বাৰু আপোনালোকে ধুনীয়াকৈ এতিয়া লিখি থৈ দিব মানে কি হ'ব আমাৰ প্ৰথমতে আমি মাত্ৰাৰ কামখিনি কৰিবই লাগিব মাত্ৰা নহ'লে আমি কি কৰিব লাগিব তাৰপিছত আমি বন্ধনীৰ কামখিনি কৰিব লাগিব গতিকে ইয়াতে আমি কি কৰিব লাগিব বন্ধনীৰ কাম কৰিব লাগিব আৰু বন্ধনী যিহেতু ইয়াত দুটা বন্ধনী আছে আমি কোনটো বন্ধনীৰ কাম আগতে কৰিম সকলোৱে মনত ৰাখিব যে প্ৰথমতে আমি চন্দ্ৰ বন্ধনীৰ কাম কৰিম তাৰপিছতহে আমি কুতিলৰ কাম কৰিম আৰু তাৰপিছত যদি থাকে তেতিয়াহ'লে আমি যিটো ডাঙৰ বন্ধনী বৰ বন্ধনী বুলি কওঁ সেই বন্ধনীৰ কামখিনি কৰিম ঠিক আছে গতিকে ইয়াতে আপোনালোকে ভিতৰৰখিনি কৰি লওক চন্দ্ৰ বন্ধনীৰ মাজত কি আছে ওঠৰ পৰা তিনি গ'লে কিমান থাকিব পোন্ধৰ থাকিব একেদৰে আপোনালোকে যোগ চিণ্ডাৰ দি লওক ইয়াতে পাঁচ দি লওক ইয়াতেতো চন্দ্ৰ বন্ধনী আছে বাৰৰ পৰা সাত গ'লে কিমান থাকিব বাৰৰ পৰা সাত গ'লে কিমান থাকিব বোলে পাঁচ থাকিব অ'কে এতিয়া আগত কি আছে এতিয়া এইটোতো বন্ধনীটো এনেকৈ থোমাই থাকিল হয়নে নহয় আগত কি আছে এতিয়া দুই আছে মানে কি দুই টো পোন্ধৰৰ লগত পুৰণ আছে হয়নে নহয় দুই টো পোন্ধৰৰ লগত পুৰণ আছে মানে কি দুই পোন্ধৰ গুণ হ'ব ত্ৰিছ যোগ পাঁচ পাঁচ গুণ কিমান হ'ব পঁচিছ হয়নে নহয় এতিয়া আমি যোগ কৰিলে কি পাম এই দুটা ত্ৰিছ আৰু পঁচিছ যোগ কৰিলে আমি কিমান পাম পঁচপন্ন পাম মানে ইয়াৰে চি নম্বৰ অপশ্যনটো কি হ'ব শুদ্ধ উত্তৰ হ'ব হয়নে ক্লিয়াৰ আপোনালোকৰ সকলোৰে এতিয়া চাওক নেক্সট কুৱেশ্যন দুটালৈ আহিছোঁ নেক্সট কুৱেশ্যন মই কি লৈছোঁ যে দুই বিয়োগ তিনি যোগ চাৰি হৰণ তিনি পুৰণ তিনি বিয়োগ দুইৰ মান কিমান হ'ব ঠিক আছে গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় ইয়াতে আমি কি কৰিব লাগিব প্ৰথমে প্ৰথমে আমি হৰণৰ কাম কৰিব লাগিব যদি আমি চাৰিক তিনিৰে হৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাম যে চাৰিক যেতিয়া আমি তিনিৰে হৰণ কৰিম আমি এইটো পাম তিনিভাগৰ চাৰি পাম পামনে নে পাম এইটো পাম এতিয়া কি কৈছে নেক্সট চাওক পিছত আমাক কি দিছে পুৰণ তিনি তাৰপিছত বিয়োগ দুই আগত কি আছে বোলে যোগ তিনি তাৰে আগত কি আছে বোলে আগত বিয়োগ চিন আৰু দুই আছে হয়নে এইটো আছে এতিয়া চাওক এই তিনিটোৰে এইবাৰ আমি পুৰণৰ কাম কৰিম হয়নে নহয় পুৰণৰ কাম কৰিলে এই তিনি ৰুটে এই তিনিটোক ডাইৰেক্ট কটা কাটি যাব পুৰণৰ কাম শেষ এতিয়া আপোনালোকে ধুনীয়াকৈ এইটো পাতি লওক যে দুই বিয়োগ তিনি যোগ চাৰি বিয়োগ কি আছে এতিয়া দুই এতিয়া যোগৰ কামখিনি কৰক ঠিক আছে এতিয়া কি কৰক প্ৰথমে আপোনালোকে যোগৰ কামখিনি কৰক যোগ কি কি আছে বোলে দুইটো আৰু চাৰিটো যোগ সংখ্যা আছে হয়নে তাৰপিছত বিয়োগ কোনে কোনে আছে ইহঁত দুটা বিয় ক'ত আছে তিনিটো আৰু পাঁচটো গতিকে তিনি আৰু দুই কি হ'ব পাঁচ নহয় বাৰু দুইটো তিনিটো আৰু দুইটো কি হ'ব বোলে বিয়োগ পাঁচ হ'ব য'ত কি কি হ'ব দুই আৰু চাৰিটো হ'ব গতিকে কি হ'ব আমি লিখিব লাগিব ছয় বিয়োগ পাঁচ সমান আমি উত্তৰ লিখিব পাৰোঁ কিমান বোলে এক অৰ্থাৎ ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব এ নম্বৰ অপশ্যনটো হ'ব ক্লিয়াৰ সকলোৰে ক্লিয়াৰ নে বুজিটো পাইছে সকলোৱে যদি কিবা বুজি পোৱা নাই আপোনালোকে কমেণ্ট কৰি সুধিব পাৰে আৰু নিশ্চয়কৈ মই আশা কৰোঁ আপোনালোকে বুজি পাইছে চাওক এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ নেক্সট কুৱেশ্যনটো গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় কি লিখিছোঁ যে একৈছ দশমিক দুই পুৰণ একৈছ দশমিক দুই যোগ দুই পুৰণ একৈছ দশমিক দুই পোৰণ এঘাৰ দশমিক দুই যোগ এঘাৰ দশমিক দুই পুৰণ এঘাৰ দশমিক দুই এনেকুৱা এটা কুৱেশ্যন আপোনালোকক কিন্তু পৰীক্ষাত দিয়াৰ বহুতেই বেছি সম্ভাৱনা আছে মাথো আপোনালোকে ধুনীয়াকৈ চাওক যে এই যি একৈছ দশমিক দুই আৰু একৈছ দশমিক দুই এইটোক আমি এনেকৈ লিখিব পাৰোঁনে যে একৈছ দশ একৈছ দশমিক দুই হোল স্কুৱেৰ পাৰোনে নোৱাৰোঁ বোলে পাৰোঁ তাৰপিছত এই যিটো এঘাৰ দশমিক দুই এইটোকো আমি কি যিটো দুটা আছে এইটোকো আমি এনেকৈ লিখিব পাৰোঁ যে এঘাৰ দশমিক দুই হোল স্কুৱেৰ হয়নে এতিয়া ইয়াত কি আছে বোলে প্লাছ চিন আছে দুই পুৰণ কি একৈছ দশমিক দুই পুৰণ এঘাৰ দশমিক দুই একৈছ দশমিক দুই পুৰণ এঘাৰ দশমিক দুই অ'কে ইয়াতে পুৰণ চিন বাৰু দি দিয়ক ঠিক আছে ক্লিয়াৰ এতিয়া চাওক যদি আমি এইটো এ বুলি ধৰোঁ যদি এইটো আমি বি বুলি ধৰোঁ তেতিয়াহ'লে কি পৰিছে বোলে এস্কুৱেৰ প্লাছ টু এ বি প্লাছ বি স্কুৱেৰ এনেকুৱা সূত্ৰত আহি গৈছে গৈছে নে যোৱা নাই এস্কোৱেৰ প্লাছ টু এ বি প্লাছ বি স্কুৱেৰ তাৰমানে কি বোলে এ প্লাছ বি হ'ল স্কুৱেৰ এতিয়া এৰ মান কিমান আছে বোলে টুৱেণ্টি ওৱান পইণ্ট টু প্লাছ বিৰমান কিমান আছে বোলে ইলেভেন পইণ্ট টু এতিয়া দুইটা যোগ কৰি কিনে আপোনালোকে স্কুৱাৰ কৰি দিয়ক কিমান হ'ব পইণ্ট টু পইণ্ট টু আমি লিখিব পাৰোঁ যে পইণ্ট ফ'ৰ এক এক কিমান হ'ব দুই তাৰপিছত দুই একে কিমান হ'ব তিনি মানে বত্ৰিছ দশমিক চাৰিক আমি কি কৰিব লাগিব বৰ্গ কৰিব লাগিব এতিয়া বত্ৰিছ দশমিক চাৰিক যেতিয়া আমি বৰ্গ কৰি দিম তেতিয়া আমি আঞ্চাৰটো পাই যাম পাম নে নেপাম যেতিয়া আমি এইটো বত্ৰিছ দশমিক চাৰিটোক বৰ্গ কৰি দিম তেতিয়া আমি উত্তৰটো পাই যাম আৰু উত্তৰটো এতিয়া আমি কিমান পাম কিমান পাম উত্তৰটো আমি যে এই যিটো কুৱেশ্যনৰ এন্সাৰ এইটো এটা হৰুচ কৰি দিব লাগিছিলে চাগে তো এইটোৱে এন্সাৰ হৈ যাব ঠিক আছে যে বত্ৰিছ দশমিক চাৰিটোৱে কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে ক্লিয়াৰ আপোনালোকৰ সকলোৰে কনচেপ্টখিনি ক্লিয়াৰ ইচ্ৰাম এটা বস্তু আপোনালোকে দেখাই নাপালে একো নাই বাৰু এইটো উত্তৰ হ'ব ঠিক আছে মানে কেতিয়াবা কেতিয়াবা কি হয় এই কেমেৰাটোৰ আগত থাকে ন তলত ৰেকৰ্ড কৰি থকা যায় তলৰ এটামান লাইন কেতিয়াবা কেতিয়াবা নোহোৱা হৈ যায় হয়নে আপোনালোকে বহুতবাৰ এনেকুৱা হৈছে হোৱা দেখিছে চাগে হয়নে গতিকে একো নাই বাৰু পিছত দেখাই দিছোঁ মানে কি হ'ব এন্সাৰটো বত্ৰিছ দশমিক চাৰি হোল স্কুৱাৰ হ'ব ঠিক আছে ক্লিয়াৰ আপোনালোকে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ নেক্সট কুৱেশ্যনটো কি দিছে যে ওৱান টু ডি পাৱাৰ ওৱান থাৰ্টি টু ডিভাইড বাই কি দিছে ফাইভ টু দি পাৱাৰ মাইনাছ ওৱান প্লাছ থ্ৰী টু দি পাৱাৰ মাইনাছ ওৱান হয়নে ত' এইটো আমাক সুধিছে গতিকে এতিয়া প্ৰথম কথা আপোনালোকে চাওক যে এক যদি আমি এশ বত্ৰিছটা পূৰণ কৰোঁ তেতিয়া আমি কিমান পাম বোলে এক এশ বত্ৰিছটা নহয় এক যদি এশ বত্ৰিছ লাখো পূৰণ কৰোঁ তেতিয়াহ'লে আমি কিন্তু কি হ'ব একে পাম মানে এক যিমানটাই পূৰণ নকৰোঁ কিয় আমি উত্তৰ সদায় একে পাম হয়নে এইখিনিয়ে হৈ গ'ল এতিয়া চাওক আমাক কি দিছে বোলে ফাইভ টু দি পাৱাৰ মাইনাছ ওৱান প্লাছ থ্ৰী টু দি পাৱাৰ মাইনাছ ওৱান এতিয়া ফাইভ টু দি পাৱাৰ মাইনাছ ওৱান মানে কি পাঁচভাগৰ এক যোগ থ্ৰী টু ডি পাৰ মাইনাছ ওৱান মানে কি তিনিভাগৰ এক হয়নে নহয় এইটোৱেই হ'ব ক্লিয়াৰ আপোনালোকৰ সকলোৰে কনচেপ্টটো ক্লিয়াৰনে যে এই যিটো এক টু দি পাৱাৰ কি দিছে আমাক এশ বত্ৰিছ দিছে আৰু তলত কি দিছে আমাক ফাইভ টু দি পাৱাৰ মাইনাছ ওৱান প্লাছ থ্ৰী টো দিব আৰু মাইনাছ ওৱান তাৰমানে আমি কি লিখিব পাৰোঁ পাঁচ ভাগৰ এক আৰু তিনিভাগৰ এক লিখিব পাৰোঁ হৈছে ক্লিয়াৰ পূৰা সকলোৰে ক্লিয়াৰ নে আপোনালোকৰ এতিয়া চাওক এই দুটা যদি আমি যোগ কৰোঁ এতিয়া কি হ'ব এইখিনি মানে পাঁচ ভাগৰ এক আৰু তিনিভাগৰ এক যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমি উত্তৰ কিমান পাম বোলে তিনি আৰু পাঁচৰ লখাগো কিমান হ'ব পাঁচ আৰু তিনিৰ লখাগো হ'ব পোন্ধৰ হয়নে নহয় মানে কি পাঁচ তিনি গুণ পোন্ধৰ তিনি পাঁচ গুণ পোন্ধৰ গতিকে এই ওপৰত দুটা দিয়া এই দুটা কি হ'ব যোগ কৰি দিলেই হৈ গ'ল যিহেতু আমি তলৰ এটা লখাগো লৈছোঁ এই দুটা আমি যোগ কৰি দিলে ওপৰতটো পাই যাম মানে পাঁচে তিনি কিমান হ'ব আঠ হ'ব হয়নে নহয় মইতো এই কনচেপ্টটো আপোনালোকক বুজাইছোঁ যদি আপোনালোকে কোনোবাই নোচোৱাকৈ আছে মোৰ আগৰ ভিডিঅ' তেতিয়াহ'লে ভিডিঅ'খিনি চাব কেনেকৈ আঠটো লিখিলোঁ গম পাই যাব আৰু ওপৰত কি আছে এতিয়া এক আছে এতিয়া কি কৰক এই যেনেকুৱা আপোনালোকে তিনিটা ভগ্নাংশ হোৱা দেখা পালে নে পোৱা নাই যে এক তলত কি আছে আঠ তাৰে তলত আকৌ কি আছে পোন্ধৰ গতিকে এই পোন্ধৰটো চিধাই আপোনালোকে কি কৰিব এতিয়া ওপৰত উঠাই দিব মানে পোন্ধৰ তলত লিখিব আপোনালোকে আঠ আৰু এইটোৱে কি হৈ যাব এন্সাৰ হৈ যাব ঠিক আছে ক্লিয়াৰ আপোনালোকৰ সকলোৰে যেতিয়া আপোনালোকে এই পোন্ধৰটো ইয়াতে উঠাই দিব আৰু আঠটো নিজৰ জেগাত থাকি যাব তেতিয়া কি হ'ব উত্তৰ থাকিব আৰু ইয়াত উত্তৰকেইটা লোৱাতে চাগে মোৰ ভুল হ'ল এইটো হ'ব লাগিছিলে তলত আঠ কাৰণ ষোল্ল ভাগৰ পোন্ধৰ নহয় আঠ ভাগৰ পোন্ধৰ হ'ব ইয়াৰে শুদ্ধ উত্তৰ ঠিক আছে ষোল্ল শৰণ চাৰি আৰু ব্ৰেকেটত কি দিছে চাৰি শৰণ চাৰি এতিয়া আমি প্ৰথমে কোনটো কৰিম বোলে ব্ৰেকেটৰ ভিতৰখিনি কৰিম চাৰিক চাৰিৰে হৰণ কৰিলে আমি কিমান পাম বোলে এক পাম হৰণ কি আছে আগত ষোল্ল মানে ষোল্লক যদি আমি একেৰে হৰণ কৰোঁ তেতিয়াহ'লে আমি উত্তৰ কি পাম বোলে ষোল্লই পাম মানে অনাৰ কি হ'ব এতিয়া ডি নম্বৰ অপশ্যনটো হ'ব শুদ্ধ হয়নে মানে এনেকুৱা সৰু সৰু প্ৰশ্নখিনি কি হয় পৰীক্ষাত দি দিয়ে আৰু এই সৰু সৰু প্ৰশ্নখিনি আপোনালোকৰ বহুতৰে ভুল হৈ যায় হয়নে গতিকে আজিৰ পৰা অন্ততঃ আপোনালোকৰ তেনেকুৱা ভুল নহয় আৰু নেক্সট দুটা কুৱেশ্যন আছে আপোনালোকৰ মাজলৈ অতিকে গুৰুত্বপূৰ্ণ হয় দুটা কুৱেশ্যন কি দিছে ঊন পঞ্চাছ নম্বৰ কুৱেশ্যনটো যে আঠচল্লিছ শৰণ বাৰ পুৰণ আঠভাগৰ ন অফ তিনি ভাগৰ চাৰি হৰণ চাৰি ভাগৰ তিনি অফ তিনিভাগৰ দুই এতিয়া আমি এগলাখন কৰাৰ আগতে আমি ব্ৰেকেটৰ কাম কৰিব লাগিব ব্ৰেকেটৰো আমি কোনটো কৰিম আগতে অফ কৰিম তাৰপিছতে হৰণ কৰিম ঠিক আছে অফ মানে চাওক আপোনালোকে অফ মানে হৈছে সদায় পূৰণ যে এইটো যে আঠভাগৰ ন অফজ জেগাত পূৰণ চিন দিব দি কিনে কি কৰিব আপোনালোকে তিনিভাগৰ চাৰি লিখিব তাৰপিছত হৰণ চিনটো আছে ঠিক আছে ত' চাৰিভাগৰ তিনি পূৰণ তিনিভাগৰ দুই ঠিক আছে এনেকুৱাকৈ ব্ৰেকেটটো আছে হয়নে নহয় এতিয়া আপোনালোকে ধুনীয়াকৈ কাটাকাটি কৰি দিয়ক যে এই তিনিৰে নটোক কিমান বাৰ যাব তিনিবাৰ এই তিনিৰে এইটো কিমান বাৰ যাব তিনিটোক একবাৰ তাৰপিছত দুইৰে চাৰি কিমান বা যাব দুইবাৰ চাৰিৰে আঠক কিমান বা যাব দুইবাৰ গতিকে আমি এইখিনি কি লিখিব পাৰোঁ চাওক দুই ভাগৰ তিনি হৰণ দুই ভাগৰ এক ঠিক আছে এতিয়া আমি ব্ৰেকেট ৰাখিম তাৰপিছত আগত কি আছে বোলে পুৰণ বাৰ আৰু আগত কি আছে হৰণ আঠচল্লিছ আছে অ'কে ইমানখিনিলৈকেতো ক্লিয়াৰ আপোনালোকৰ সকলোৰে এতিয়া চাওক যদি আমি দুই ভাগৰ তিনিক দুই ভাগৰ একেৰে হৰণ কৰোঁ তেতিয়াহ'লে আমি হৰণটো কি কৰিব লাগিব এই হৰণটো আমি পূৰণ কৰিব লাগিব চাওক প্ৰথমটো ভগ্নাংশ ঠিকে থাকিব দুই ভাগত তিনি থাকিব ছেকেণ্ড ভগ্নাংশটো উল্টি যাব মানে দুইটো ওপৰত যাব একটো তলত আহিব এতিয়া দুই দুই কাটা কাটি কৰি কি থাকিল তলততো এক থাকিবই কি থাকিল এতিয়া ইয়াতে ভিতৰত থাকিল তিনি মানে আমি ইয়াত চাওক ধুনীয়াকৈ লিখি দি আছোঁ বোলে আঠচল্লিছ হৰণ বাৰ পূৰণ ভিতৰত কি থাকিল আমাৰ বোলে কেৱল তিনিটো থাকিল এতিয়া হৰণটো কৰক আপোনালোকে বাৰৰে আঠচল্লিছত কিমান বা যাব বাৰ কিমান গুণ আঠচল্লিছ বোলে বাৰ চাৰি গুণ আঠচল্লিছ হয়নে বাৰ কিমান গুণ আঠচল্লিছ বাৰ চাৰি গুণ আঠচল্লিছ গতিকে চাৰিৰ লগত এতিয়া তিনি পূৰণ দিয়ক চাৰি তিনি গুণ কিমান হ'ব বোলে বাৰ হ'ব মানে শুদ্ধ উত্তৰ গুণটো হ'ব ইয়াৰে ডি নম্বৰ অপশ্যনটো হ'ব বুজি পাইছে আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন মই পৰৱৰ্তী সময়ত আৰু ল'ম কিয়নো বহুত বেছি গুৰুত্বপূৰ্ণ হয়তো কিছুমানে বুজি নাপাব পাৰে তথাপি বাৰু মই যিমান ভালকৈ পাৰোঁ সিমান ভালকৈ মানে বুজাই দিবলৈ যত্ন কৰিছোঁ কিন্তু যদিও বুজি পোৱা নাই তথাপি আপোনালোকে অকণমান ভালকৈ চাব নিজে প্ৰেক্টিছ কৰিব একদমেই পাৰিব নোৱাৰা কোনো কথাই নাই এতিয়া লাষ্ট যিটো কুৱেশ্যন আজিৰ ভিডিঅ'টোৰ সেইটো চাওক কি লৈছোঁ লাষ্ট কুৱেশ্যনটো যে নশ নিৰান্নব্বৈ দশমিক তিনি তিনি ছয়ৰ পৰা পাঁচ দশমিক শূন্য শূন্য সাত বিয়োগ কৰিলে আমি কিমান পাম এইটো সুধিছে যে প্ৰথমতে আপোনালোকে চাওক যে ন ন ন দশমিক তিনি তিনি ছয় কি বিয়োগ কৰিব লাগিব যে পাঁচ দশমিক শূন্য শূন্য সাত হয়নে এতিয়া চাওক ছয়ৰ পৰা সাত যাব নেকি ছয়ৰ পৰা সাত একদমেই নাযায় কিন্তু ছয় পৰা সাত নগ'লে আমি তিনিৰ পৰা এক ল'ম ষোল্ল কৰি ল'ম তো ষোল্লৰ সাত গ'লে কিমান থাকিব বোলে ন হয়নে এতিয়া ইয়াতে কিমান থাকিল বোলে দুই দুই শূন্য গ'লেতো দুইয়ে থাকিব তিনিটোতো তিনিয়ে থাকিব দশমিক হৈ গ'ল এতিয়া আমি এনচাৰবোৰ যদি চাওঁ তেতিয়াহ'লে আমি দেখিছোঁ কাৰণ কি চি নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ হয়নে কাৰণ কি দশমিকৰ পিছত তিনি দুই ন এইটোৱেই আছে বেলেগ কেইটাতো নাই কতো মানে উত্তৰটো আমি পায়েই গ'লোঁ তথাপি আপোনালোকে হৰণটো যদি কৰে মানে বিয়োগটো যদি কৰে কৰি চাব পাৰে ইয়াতে কি থাকিব এতিয়া ন ন পাঁচ গ'লে কিমান বোলে চাৰি আগত কি হ'ব ন ন থাকিব মানে এইটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ গতিকে বন্ধুসকল আজি ইয়াৰ ভিডিঅ'টো বহুত বিশেষ দীঘলীয়া নকৰোঁ কেনেকুৱা পালে আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে সকলোৱে জনাব আৰু প্ৰতিদিনে ৰাতিপুৱা আপোনালোকৰ মাজলৈ একোটাকৈ মোক টেষ্ট আহি থাকিব আৰু সন্ধিয়া চাৰে সাত বজাত আপোনালোকৰ লৈ কনচেপ্টটোৰ ওপৰত বেছ কৰি কিনে ভিডিঅ' আহিব আৰু আজিও আপোনালোকলৈ জামিদিৰ তৰফৰ পৰাই খুব সুন্দৰ এটা ভিডিঅ' আহিব যোৱাকালিও নিশ্চয় আপোনালোকে সকলোৱে গম পাইছে যে আমি ৰমবাছৰ ওপৰত খুব ধুনীয়া এটা আলোচনা কৰিবলৈ যত্ন কৰিছিলোঁ আৰু মই আশা কৰোঁ যোৱাকালি সেই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বহুখিনি আয়ত্ত কৰিব পাৰিছে গতিকে আজিৰ ভিডিঅ'টো এতিয়া এই মানে মোক টেষ্ট ভিডিঅ'টো দীঘলীয়া নকৰোঁ আপোনালোকে কেনেকুৱা পাইছে জাষ্ট সেইটো জনাব যদি ভাল লাগিছে সকলোৱে শ্বেয়াৰ কৰি দিব ঠিক আছে গতিকে অহাকালি পুনৰ লগ পাম সকলোকে আজিলৈ বাই বাই